কবিতা মুনিচুনি পোহৰ। কবি গীতা শৰ্মা। তোমাৰ হাঁহিৰ মুনিচুনি পোহৰে উজ্বলাই তোলে আকাশ বতাহ। তোমাৰ তলসৰা চাৱনিৰ লাজুকী আৱৰণে গোপনে নোৱাৰে ৰাখিব প্ৰীতিৰ প্ৰণয় তৰংগয়েদি বগোৱাবাই আহে। মনৰ পদত ভাহি আহে তোমাৰ নয়নজুৰিৰ তিৰবিৰাই থকা হাঁহি। এতিয়াও জোকাৰি যায় মোৰ স্মৃতিৰ ঘৰা। কুঁৱলীৰে ঢাকি ৰখা আকাশখন হ'বলৈ বিচাৰে মুকলি। সময়ৰ সোঁতত মচিব নোৱাৰা সোঁৱৰণিবোৰে মাতে ৰিঙিয়াই। উত্তৰ বিচাৰি হাবাথুৰি খোৱা প্ৰশ্নবোৰৰ হাহাকাৰ। বুকুৰ হেঁচাত ওলাই অহা উমাল উশাহৰ চেপা চিৎকাৰ আৰু উৰি যোৱা এজাক পগলি আমনি কৰে। তথাপিও নোৱাৰে কৰিব নিবেদ অনুভৱ ভাল পোৱাৰ। লাজুকীলতা আৰু নয়নমণিৰ প্ৰেম যে আজিও পৰিধিবিহীন। আলসুৱা আকলুৱা এক বান্ধোন মাথোন দুটি হৃদয়ৰ।